নমস্কার এই মুহূর্তত আপোনালোকে চাই আছে তাজিবু টেকনোলজি ইউটিউব চেনেল আজিৰ সন্ধিয়াৰ ৰাজ্য লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এই খবৰ কেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰি যেন আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে কাইলৈৰ পৰা ৰাজ্যত কাৰ্যকৰী হ'ব নতুন SOP ইতিমধ্যে প্ৰকাশ পাইছে নতুন SOP আন্তঃজিলা যাতায়াতৰ অনুমতি বাতিল যুগ্ম অযুগ্ম সংখ্যাৰ নিয়ম আৰু কি কি আছে SOPত ৰাজ্যৰ শেহতীয়া কোভিডৰ পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি শিথিল কৰা হৈছে নীতি নিয়ম ৰাজ্য চৰকাৰে জাৰি কৰিলে নতুন SOP কোভিড সম্পৰ্কীয় নতুন SOP 18 আগষ্ট 2021 পৰা পুৱা 5 বজাৰ পৰা কাৰ্যকৰী হ'ব নতুন SOP অনুসৰি ৰাজ্যজুৰি আৰু 1 ঘণ্টা শিথিল হ'ব নৈশ সান্ধ্য আইন সকলো জিলাতে নিশা 7 বজাৰ পৰা পিছদিনা পুৱা 5 বজালৈ সান্ধ্য আইন সন্ধিয়া 6 বজালৈ খোলা থাকিব সকলো কাৰ্যালয় কৰ্মক্ষেত্ৰ হোটেল ৰেষ্টুৰেণ্ট ধাবা ব্যৱসায়িক বাণিজ্যিক প্ৰতিষ্ঠান বিক্ৰী কেন্দ্ৰ শ্ব'ৰুম গেলামালৰ দোকান ফল মূল পাচলিৰ দোকান আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত থকা নিষেধাজ্ঞাত শিথিলতাৰ ব্যৱস্থা কামৰূপ মহানগৰ জিলা বাদে আন জিলাসমূহৰ ক্ষেত্ৰত প্ৰযোজ্য হোৱাকৈ ব্যক্তিগত যান বাহনেৰে আন্তঃজিলা যাতায়াতত অনুমতি ৰাজহুৱা পৰিবহণ যাত্ৰী পৰিবাহী বাহনেৰে আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত বাহাল থাকিব নিষেধাজ্ঞা কামৰূপ মহানগৰ জিলাৰ পৰা অন্য জিলালৈ আৰু আন জিলাৰ পৰা কামৰূপ মহানগৰ জিলালৈ আজাহত নিষেধাজ্ঞা বাহাল দৈনিক যুগ্ম অযুগ্ম সংখ্যাৰে বাহন চলাচলৰ নিয়মো বাতিল কৰা হৈছে ইপিনে নতুন SOP অনুসৰি বিবাহ সকাম আদি ঘৰুৱা মাংগলিক অনুষ্ঠানত ভাগ ল'ব পাৰিব সৰ্বাধিক 25 জন লোকে অন্তিম সৎকাৰত ভাগ ল'ব পাৰিব সৰ্বাধিক 25 গৰাকী লোকে কামাখ্যা মন্দিৰত প্ৰতি ঘণ্টাত সৰ্বাধিক 20 গৰাকী লোকক দৰ্শনত অনুমতি কেৱল দুয়োপালি কোভিড প্ৰতিষেধক লোৱা লোকেহে মন্দিৰ চৌহদ প্ৰৱেশ কৰিব পাৰিব অন্য ধৰ্মীয় স্থানত সৰ্বাধিক 10 গৰাকী লোকৰ অংশগ্ৰহণত অনুমতি দিয়া হৈছে ৰিজৰ্ট হোটেল ধাবাসমূহ মুঠ আসনৰ ক্ষমতা 50 শতাংশ আসনৰ গ্ৰাহকেৰে সন্ধিয়া 6 বজালৈ খোলা ৰাখিব পাৰিব বন্ধ থাকিব চিনেমা হল বিমানবন্দৰত 2 পালি কোভিড ভেকচিন লোৱা ব্যক্তি আৰু শেষৰ টেষ্ট কৰা চাৰ্টিফিকেট হোৱা তেওঁলোকে টেষ্ট কৰিব নালাগে আনহাতে MBBS চূড়ান্ত বৰ্ষ BSC নাৰ্ছিং চূড়ান্ত বৰ্ষ ইঞ্জিনিয়াৰিঙৰ চূড়ান্ত বৰ্ষ আৰু GNMৰ 3য় বৰ্ষৰ ক্ষেত্ৰত শ্ৰেণীকোঠাত পাঠদান আৰম্ভ কৰিব পাৰিব পাঠ গ্ৰহণৰ বাবে ছাত্ৰ ছাত্ৰীসকল 2 পালি কোভিড প্ৰতিষেধক গ্ৰহণ কৰি কোঠালৈ শ্ৰেণীকোঠালৈ অহাৰ পৰামৰ্শ এৰোনটিকেল ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত শ্ৰেণীকোঠাৰ পাঠদান পূৰ্ব পৰ্ব মুকলিৰ বাবে বিশেষ অনুমতি প্ৰদান কমেও 1 পালি কোভিড প্ৰতিষেধক লোৱা চৰকাৰী বিষয়া কৰ্মচাৰী নিয়মীয়াকৈ আহিব লাগিব কাৰ্যালয়লৈ 3 বছৰ তলৰ শিশু মাতৃ চৰকাৰী কৰ্মচাৰী ঘৰৰ পৰা কাম কৰিব পাৰিব ভাদ মাহৰ ক্ষেত্ৰত নামঘৰত 50 শতাংশ বা সামাজিক দূৰত্ব মানি কাম সমাপন কৰিবলৈ আহ্বান পিছৰ পৰ্যায়ৰ SOPত 50 শতাংশ উপস্থিতিৰে চিনেমা হল খোলাৰ চিন্তা চৰ্চা কৰাৰ সম্ভাৱনা পিছৰ পৰ্যায়ত যাত্ৰীবাহী বাছ চলাচল কৰাৰ ক্ষেত্ৰত চিন্তা কৰা হ'ব কাইলৈৰ পৰা এই নতুন SOP প্ৰযোজ্য হ'ব ইপিনে শিক্ষা বিভাগত বৃহৎ নিযুক্তি অক্টোবৰত ৰাজ্যত অনুষ্ঠিত হ'ব টেট পৰীক্ষা BEd DLED সম্পূৰ্ণ হ'লে দিব পাৰিব টেট পৰীক্ষা CTET উত্তীৰ্ণ প্ৰাৰ্থীয়ে দিব পাৰিব ৰাজ্যিক টেট টেট উত্তীৰ্ণক শীঘ্ৰে দিয়া হ'ব নিযুক্তি BEd DLEDৰ চূড়ান্ত বৰ্ষৰ শিক্ষাৰ্থীয়ে কৰিব পাৰিব আবেদন 1 লাখ নিবনুৱাক সংস্থাপন দিবলৈ সাজু হৈছে ৰাজ্য চৰকাৰ শিক্ষা বিভাগত নিযুক্তিৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ বিশেষ টেটৰ প্ৰাৰ্থীয়ে বহিব পাৰিব জেনেৰেল টেটত অতি শীঘ্ৰে মুকলি হ'ব বিজ্ঞাপন 1 ছেপ্টেম্বৰৰ পৰা খুলিব ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ চূড়ান্ত বৰ্ষৰ পাঠদান আৰম্ভ হোৱাৰ পূৰ্ণ সম্ভাৱনা অতি শীঘ্ৰেই শিক্ষানুষ্ঠানৰ বাবে প্ৰকাশ পাব নতুন SOP কেবিনেটে অনুমোদন দিয়াৰ পাছতে গ্ৰহণ কৰা হ'ব এই সিদ্ধান্ত 10ম দ্বাদশ স্নাতকৰ চূড়ান্ত বৰ্ষ আৰু কাৰিকৰী শিক্ষাৰ চূড়ান্ত বৰ্ষৰ পাঠদান আৰম্ভ হোৱাৰ সম্ভাৱনা শিক্ষানুষ্ঠান খোলাৰ ক্ষেত্ৰত ৰণুজ পেগুৰ বৃহৎ ঘোষণা অসম মিজোৰামৰ সীমান্তত গুলীচালনা অসম আৰক্ষীৰ আকৌ উত্তপ্ত হাইলাকান্দি জিলা অসম মিজোৰাম সীমান্ত পুনৰ অসমৰ ভূমিত আগ্ৰাসনৰ চেষ্টা চলালে মিজোৰামে হাইলাকান্দি জিলাত ধলচেৰা বিলাইপুৰ এলেকাৰ চুনিলাল টিলাত আগ্ৰাসনৰ চেষ্টা চলাই মিজো দুষ্কৃতিকাৰীয়ে এই এলেকাটোত চলি থকা পথ নিৰ্মাণৰ কামত বাধা প্ৰদানৰ চেষ্টা কৰে মিজোৰামৰ নাগৰিকে স্থানীয় সূত্ৰৰ পৰা পোৱা তথ্য অনুসৰি আগ্ৰাসনে মিজোক ৰুদিবলৈ গুলীচালনা কৰিবলগা হয় অসমৰ কিন্তু এতিয়ালৈকে কোনো হতাহতিৰ খবৰ পোৱা নাই
বৰ্তমানে এই এলেকাত এক উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে। উল্লেখ্য, যোৱা 13 আগষ্টৰ নিশা হাইলাকান্দিৰ এক চৰকাৰী বিদ্যালয়ত গ্ৰেনেড নিক্ষেপ কৰিছিল বিজু দুৰ্বৃত্তই, ফলত বিস্তৰ ক্ষতি হৈছিল বিদ্যালয়খনৰ। অসমৰ বহু সংবাদ মাধ্যমে বিজেপিৰ মুখপাত্ৰ হৈ কাম কৰিছে 2026ত কংগ্ৰেছে অসমত 126খন আসনী দখল কৰিব, এই মন্তব্য কৰিছে গৌৰৱ গগৈয়ে। সংবাদ মাধ্যমৰ বাতৰিক বেছি গুৰুত্ব নিদিব, কাৰণ বহু মিডিয়াৰ মালিকে চৰকাৰৰ পৰা টকা লৈ চৰকাৰৰ মুখপাত্ৰ হৈ কাম কৰি আছে। সেয়ে সংবাদ মাধ্যমৰ প্ৰশ্নবোৰ ৰক্ষণাত্মক নহয় আক্ৰমণাত্মক। আজি নগাঁও জিলাত কংগ্ৰেছৰ বৰ্ধিত কাৰ্যবাহী অংশগ্ৰহণ কৰি কংগ্ৰেছৰ নেতা কৰ্মীসকলক এই আহ্বান জনাই সংবাদ সাংসদ গৌৰৱ গগৈ, মিডিয়া কংগ্ৰেছৰ বন্ধু নহয় বুলি মন্তব্য কৰি সাংসদ গৌৰৱ গগৈ কংগ্ৰেছ কৰ্মীসকলে সংবাদ মাধ্যমৰ বাতৰিত হতাশ নহ'বলৈ অনুৰোধ জনায়। ভেকচিনৰ দুয়োটা পালি লোৱাসকলক ৰেহাই, এতিয়া আৰু বিমানবন্দৰ ৰেল ষ্টেচনত কৰিব নালাগে কোভিড টেষ্ট। অসম চৰকাৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণক প্ৰধান সচিবে এক নিৰ্দেশনা যোগে দিছে এটি ভাল খবৰ। কৰোণা ভেকচিনৰ দুয়োটা পালি লোৱাসকললৈ এই ভাল খবৰ। ভেকচিনৰ দুয়োটা ড'জ লোৱাসকলে আৰু বিমানবন্দৰ কিংবা ৰেল ষ্টেচনত কোভিড পৰীক্ষা কৰিব নালাগে, তেওঁলোকক ৰেহাই দিয়া হৈছে। বহিৰাজ্যৰ পৰা অসমলৈ অহা লোকৰ ক্ষেত্ৰত এই নিৰ্দেশনা প্ৰযোজ্য হ'ব। সম্প্ৰতি ৰাজ্য টীকাকৰণ প্ৰক্ৰিয়া দ্ৰুতগতিত চলি থকাৰ লগতে পূৰ্বতকৈ আক্ৰান্ত সংখ্যা হ্ৰাস পাইছে। ইপিনে কেন্দ্ৰই বাইক চলোৱাৰ ক্ষেত্ৰত কেতবোৰ নিয়ম সলনি কৰিছে। মটৰচাইকেলত কেনেদৰে পিছফালে বহিব, বাস্কেট ক'ত লগাব, টায়াৰ কি কৰিব বিশেষ জানি লওক। কেন্দ্ৰীয় চৰকাৰে বৰ্ধিত পথ দুৰ্ঘটনা ৰোধ কৰিবলৈ দুচকীয়া বাহনৰ ডিজাইন আৰু পিছফালৰ আসনৰ নিয়ম সলনি কৰিছে। পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ে আপোনাৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি কিছুমান নতুন নিয়ম প্ৰৱৰ্তন কৰিছে। নতুন নিয়ম অনুসৰি বাইক আৰোহীজনৰ পিছফালে বহি থকা লোকসকলে কিছুমান নতুন নিয়ম অনুকৰণ কৰিব লাগিব। নতুন নিয়মবোৰ এই বিষয়ে কি কয় জানো আহক সবিশেষ আমাৰ এই প্ৰতিবেদন। বাইক আৰোহীৰ পিছৰ ছিটৰ মাজত হেণ্ড হোল্ড। পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ৰ নতুন নিয়ম অনুসৰি এতিয়া বাইকখনৰ পিছৰ ছিটৰ দুয়োফালে হেণ্ড হোল্ড প্ৰয়োজন। হেণ্ড হোল্ড ৰখাটো পিছফালে বহি থকা যাত্ৰাৰ সুৰক্ষাৰ বাবে। বাইক চালকৰ হাতত ব্ৰেকিং কৰাত হেণ্ড হোল্ড যথেষ্ট সহায়ক। এতিয়ালৈকে বেছিভাগ বাইকত এই সুবিধা নাছিল। একে সময়তে বাইকৰ পিছফালে বহি থকাসকলে দুয়োফালে ভৰি দিয়াটো বাধ্যতামূলক কৰা হৈছে। লগতে বাইকখনৰ পিছফালৰ চকাৰ বাওঁফালৰ কমেও আধা অংশ সুৰক্ষিত ঢাকি দিয়া হ'ব, যাতে পিছফালৰ আসনৰ কাপোৰবোৰ পিছৰ চকাত আবদ্ধ নহয়। মটৰচাইকেলত এতিয়া পাতল কণ্টেইনাৰহে ৰাখিব পাৰিব। কেন্দ্ৰীয় বাইকত পাতল কণ্টেইনাৰ স্থাপনত ৰকাৰ নিৰ্দেশনা জাৰি কৰিছে। এই পাত্ৰটোৰ দৈৰ্ঘ্য 550 মিলিমিটাৰ, প্ৰস্থ 510 মিলিমিটাৰ আৰু উচ্চতা 500 মিলিমিটাৰতকৈ অধিক নহ'ব। যদি পাত্ৰটো আগৰ ঠাইত স্থাপন কৰা হয় কেৱল চালকক বাইকত বহিবলৈ দিয়া হ'ব, অৰ্থাৎ আন কোনো যাত্ৰী বাইকত বহিব নোৱাৰিব। যদি আন আৰোহী বাইকত বহে ইয়াক নিয়মৰ উলংঘন বুলি গণ্য কৰা হ'ব। আনহাতে পিছফালে আৰোহী বহাৰ স্থানৰ পিছফাল কণ্টেইনাৰ ৰাখিলে আনজন ব্যক্তি বহিব পাৰে। বিৰোধীসকলৰ আক্ৰমণৰ লক্ষ্য একমাত্ৰ অখিল। শিৱসাগৰ বিধায়ক তথা ৰাজ্য দলৰ সভাপতি অখিল গগৈ ক'লে যেন মূৰ কামোৰণি হৈছে ৰাজ্যৰ অধিকাংশ ৰাজনৈতিক দলৰ। বিধানসভাৰ বাজেট অধিৱেশনৰ সময়ছোৱাত মহাজোঁটৰ পৰা UDFক একাষৰীয়া কৰিবলৈ কংগ্ৰেছক আহ্বান জনোৱাৰ দিনটোৰ পৰা UDFৰ সৈতে ব্যৱধান বৃদ্ধি পাইছিল অখিল গগৈৰ। ধিঙৰ বিধায়ক আমিনুল ইছলামে সেই সময়ছোৱাত অখিল গগৈ নিৰ্বাচনৰ পূৰ্বে দল খুলিবলৈ 10 কোটি টকা মহাজোঁটৰ পৰা বিচৰা বুলি আনিছিল মহাভিযোগ। পিছে এইবাৰ ধিঙৰ বিধায়ক আমিনুল ইছলামে নহয়, মানকাছৰ UDFৰ বিধায়ক আমিনুল ইছলামহে হৈছে অখিল গগৈৰ বিৰুদ্ধে সৰব। অখিল গগৈ শেহতীয়া স্থিতি তথা মমতা বেনাৰ্জীৰ নেতৃত্বাধীন তৃণমূল কংগ্ৰেছলৈ যোৱাক লৈ আমিনুল ইছলামে অখিল গগৈক দিলে মেৰুদণ্ডহীন আখ্যা। UDFৰ আমিনুল ইছলামৰ দৰে অখিল গগৈ তৃণমূল গমনক লৈ এইদৰে মন্তব্য দিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতে। অখিল গগৈ কোন? অহা নিৰ্বাচনত অখিল গগৈ হাৰিবই, সেইজন অখিল গগৈ তৃণমূল গমে কোন? কংগ্ৰেছলৈ উভতিব হিমন্ত বিশ্ব শৰ্মা। ভূপেন বৰা মন্তব্যৰ পিছত টোলপাৰ ৰাজনীতি। ইজনৰ পিছত সিজন কংগ্ৰেছে দল এৰি যোগদান কৰিলে অন্য দলত, এইবাৰ সুস্মিতা দেৱে কৰিলে দল ত্যাগ। তাৰপিছতো আত্মবিশ্বাস কমানে APCCৰ নৱনিযুক্ত সভাপতি ভূপেন বৰাৰ। ভূপেন বৰাৰ মতে 2024ৰ পিছত কংগ্ৰেছলৈ উভতি আহিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আচৰিত হ'বলগীয়া একো নাই, এই ভৱিষ্যৎবাণী কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ৰাজ্য আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত বহুকেইটা গুৰুত্বপূৰ্ণ বিষয়বাব থকা স্বত্তেও সুস্মিতা দেৱে দেওবাৰে নিশা কংগ্ৰেছ হাইকমাণ্ডলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছিল। 24 ঘণ্টা পাৰ নহওঁতে এই মন্তব্য কৰে ভূপেন বৰাই। ভূপেন বৰাই পুনৰ ক'লে কংগ্ৰেছ এৰি ৰঘুমলা হ'ব সুস্মিতা।
চূড়ান্ত হতাগ্রস্ততা দল ত্যাগ করেছে সুস্মিতায়। এই নির্বাচনের পরাজয় বরণ করিয়ে মনোবল হেরুয়েছে সুস্মিতায়। গান্ধী পরিয়ালের সঙ্গে ভাল সম্বন্ধ থাকা একটা পরিয়াল সুস্মিতাহতর পরিয়াল, ক্ষতি আমার হব, কিন্তু আমি আর বহু সুস্মিতাক বিচারি উলিয়াব লাগিব। মই নাভাবো কা বা আন কিবা ইস্যু দল এড়িছে সুস্মিতাদেবে, কত যোগদান করে সেয়া তেওঁৰ নিজা কথা। ভূপেন বৰে আৰু কয় যে সুস্মিতাদেৱৰ মোৰ ভনীৰ দৰে সেই সম্বন্ধ বৰ্তি থাকিব। সুস্মিতাৰ কথাত সুস্মিতাক বদবৃক্ষ বুলি ভাবিছিলোঁ, কিন্তু সৰু বতাহ এজাকত উৰি যাব বুলি ভবা নাছিলোঁ। আপোনালোকে চাই থকা কংগ্ৰেছ আকৌ শাসনলৈ আহিব, 2024ত ঘটিব পথ পৰিৱৰ্তন, বিজেপিৰ পৰা ঘূৰি আহিব দত্ত হিমন্ত বিশ্ব শৰ্মাও, মণিপুৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙো আহিব কংগ্ৰেছলৈ। এই বিষয়টো এ পি চি চিৰ সভাপতিগৰাকীয়ে ক'লে, হিষ্ট্ৰী ৰিপিট ইটছেল্ফ, 2024ৰ পিছত কংগ্ৰেছলৈ আহিব হিমন্ত বিশ্ব শৰ্মা, তাৰ আগতে কংগ্ৰেছত যোগদান কৰিব এন বীৰেন সিঙে। এই খবৰ বিয়পি পৰাৰ লগে লগে ভূপেন বৰাক উপস্থিত থাকিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া। ভৱেশ কলিতাৰ স্পষ্ট কথা, নিজ দলক কেনেকৈ উদ্ধাৰ কৰিব সেয়া ভাবক ভূপেন বৰাই। ভূপেন বৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি দিলীপ শইকীয়াই কয়, মিত্ৰ প্ৰায় কংগ্ৰেছে সপোন দেখা বাদ দি বাস্তৱৰ মুখামুখি হওক। সুস্মিতাদেৱৰ পদত্যাগৰ পিছতে কংগ্ৰেছক কংগ্ৰেছ ত্যাগ কৰিব বুলি চৰ্চিত হৈছে নগৰ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ নাম। অৱশ্যে বৰদলৈৰ তৰফৰ পৰা তেনে কোনো ইংগিত পোৱা হোৱা নাই।